স্বাগতম জানাইছোঁ টেকনিক এডিটৰ আছামৰ আজিৰ ভিডিঅ'টোলৈ। হেল্ল' বন্ধুসকল, মই চনো আৰু আজি আমি আপোনাক দেখুৱাম আপোনালোকৰ অনলাইন যোগেদি বনোৱা চাৰ্টিফিকেট, যেনে কাষ্ট চাৰ্টিফিকেট, বাৰ্থ চাৰ্টিফিকেট, PRC বা ইত্যাদি ধৰণৰ চাৰ্টিফিকেট ডাউনলোড কৰাৰ পাছত চিগনেচাৰ যিটো থাকে ইনভেলিড বা আননন এনেকুৱা ধৰণৰ থাকে, আপুনি কেনেকৈ সেই চিগনেচাৰটো ভেলিড কৰিব পাৰিব কমপ্লিট প্ৰচেছ এই ভিডিঅ'টোত জনাম। আপোনালোকৰ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক আৰু এনেদৰে টেকনিকেল ৰিলেটেড ভিডিঅ' পাই থাকিব চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল নটিফিকেশ্যন অন কৰি ল'ব। প্ৰথমে আপোনালোকে আপোনাৰ মোবাইল বা লেপটপ বা ডেস্কটপত এক্টোবেট ৰিডাৰ এপ্লিকেশ্যনখন ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পাছত আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ পাছত আপোনালোকে কিছুমান ছেটিং থাকে, সেই ছেটিংখন আপোনালোকে প্ৰথমে ফাইলছত যাব, তাৰপিছত প্ৰপাৰ্টিজ অপশ্যনত ক্লিক কৰিব। তাৰপাছত আপোনালোকে চাব পাইছে চিগনেচাৰ, সেই চিগনেচাৰ অপশ্যনত ক্লিক কৰি ভেৰিফিকেশ্যন মোৰ লিখা আছে তাত আপোনালোকে ক্লিক কৰিব। ইয়াত কৰাৰ পাছত আপোনালোকে কিছুমান ছেটিং মিলাব লাগে। প্ৰথমে আপোনালোকে ভেৰিফাই চিগনেচাৰ হুৱেন দ্য ডকুমেণ্টছ ইজ অ'পেন, সেই অপশ্যনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে চাব পাইছে ইউজ দ্য ডকুমেণ্টছ স্পেচিয়েলি মেনথন প্ৰপাৰ দ্য আনৰিচিবল, সেই অপশ্যনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে ইউজ এক্সপায়াৰ টাইম ষ্টেপ, ইয়াত আপোনালোকে টিক মাৰ্ক এখন দি দিব। তাৰপিছত আপোনাৰ টাইম উইথ দ্য চিগনেচাৰ উইথ কেৰিড, ইয়াত আপোনাৰ টিক মাৰ্ক এখন দি দিব। তাৰপিছত আপোনালোকে আস্ক হুৱেন দ্য ইনফৰমেশ্যন টু দ্য বিগছ, ইয়াত আপোনালোকে টিক মাৰ্ক এখন দি দিব। দিয়াৰ পাছত আপোনালোকে অ'কে অপশ্যনত ক্লিক কৰি দিব। তাৰপাছত আপোনালোকৰ ফাইল অপশ্যনত ক্লিক কৰি অ'পেন কৰি আপোনালোকে যিটো ফাইল আছে সেই ফাইলটো আপোনালোকে অ'পেন কৰিব। অ'পেন কৰাৰ পাছত আপোনালোকে অলপ ৱেইট কৰিব। আপোনাৰ ফাইলখিনি আহি গৈছে, চাওক মোৰ ইনকম চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেটখন আহি গৈছে। ইয়াত আপোনালোকে চিগনেচাৰ নট ভেলিড অপশ্যনত আহি গৈছে। ইয়াত আপোনাৰ ৰাইট ক্লিক কৰিব, তাৰপিছত ইউজ দ্য হেণ্ডেল অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে চাব পাইছে চিগনেচাৰ ভেলিড অপশ্যনখন আহি গৈছে, আপোনালোকে ক্ৰছ কৰি দিব। আপোনালোকে চাব পাইছে এতিয়া চিগনেচাৰ ভেলিড আহি গ'ল। আপোনালোকে এতিয়া প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব। আমাৰ ভিডিঅ'টো দেখাবলগীয়া আমাৰ ইমানে আছিলে। ভিডিঅ'টো যদি চাই ভাল পায় লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব। থেংক ইউ।